মই এই মুহূর্তে উপস্থিত আছো ধেমাজি বৰদলনির ভকত গাঁৱৰ বালিজান চুকত আৰু এই ঘৰখনৰ এগৰাকী কণমানি নাম তাই পৰি গগৈ আৰু বৰদলনী শংকৰদেৱ বিদ্যা নিকেতনৰ ছাত্ৰী আৰু তৃতীয় শ্ৰেণীৰ ছাত্ৰীগৰাকী আক্ৰান্ত দুৰাৰোগ্য ৰোগত যি সময়ত পখিলা খেদাৰ বয়স সেই সময়ত পৰি আক্ৰান্ত দুৰাৰোগ্য ৰোগত আৰু ৰিংকু গগৈ যিহেতু একমাত্ৰ কন্যা সন্তান পৰি গগৈ আৰু পৰি গগৈ বৰ্তমান যিহেতু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে আৰু তাৰ লগতে পিতৃ মাতৃও তাতেই আছেগৈ আৰু ঘৰখনত এক অনাহূত পৰিৱেশ কাৰণ চিকিৎসাৰ বাবে যিধৰণৰ আৰ্থিক সহায়ৰ প্ৰয়োজন সেই প্ৰয়োজনটো যথেষ্টখিনি প্ৰয়োজন কাৰণ কেইবা লাখাধিক টকাৰে তেওঁক চিকিৎসাৰ প্ৰয়োজন কেনে ক্ষেত্ৰত কাৰণ পিতৃয়ে পূৰণ কৰিবলৈ হ'লে কাৰণ দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া পিতৃৰ সেই ব্যয় সাধ্য নহয় আইতাক আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু আইতাকে যথেষ্ট শোকত আছে আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম কি ডাক্তৰ জানে জানো মৰমৰ আকুলতাই তেওঁক আচলতে আৱৰি ধৰিছে কাৰণ কণমানিজনীৰ যি চিকিৎসাৰ বাবে যি আৰ্থিক সহায়ৰ প্ৰয়োজন সেই প্ৰয়োজনীয়তা তেওঁলোকে ঘৰখনে পূৰ কৰিব পৰা নাই যাৰ পৰিপ্ৰেক্ষিতত এতিয়া সেই চিকিৎসাধীন কণমানিজনীক সহায়ৰ বাবে বিভিন্নজন আগবাঢ়ি আহিছে এই ক্ষেত্ৰত আন ধেমাজিৰ শিশি বৰগাঁও এগৰাকী উদ্যমী ব্যক্তি বা যি আচলতে নন্দীগিৰি ভূঞা আৰু সেই নন্দীগিৰি ভূঞাই ইতিমধ্যে বিভিন্নজনক ধেমাজি জিলাখনত সহায়ৰ হাত আগবঢ়াই আহিছে আৰু হাত আগবঢ়াই আহিছে বিভিন্নজনক আৰু আজিও নন্দীগিৰি ভূঞা আগবাঢ়ি আহিছে সহায়ৰ বাবে কণমানি পৰিৰ জোৱাৰীগৰ আক্ৰান্ত হৈ আছে আপুনি আজি যিহেতু ইয়াত উপস্থিত হৈছে বিভিন্ন দলংগতো আহিছে কেনেধৰণে সহায় কৰিবলৈ আপুনি ভাবিছে আচলতে সৰ্বপ্ৰথমে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম পৰি গগৈ খুব সোনকালে আৰোগ্য হৈ আহক আমাৰ মাজত উভতি আহক আৰু মোৰ বিশ্বাস আছে ভগৱানে নিশ্চয় খুব সোনকালে আৰোগ্য কৰিব আৰু তাই পুনৰ স্কুল যাব পৰা হওক লগৰ লগত খেলিব পৰা হওক দ্বিতীয়তে মোক যোৱা পৰহি মোৰ শিক্ষাগুৰু নৱ শইকীয়া ছাৰ ইয়াতে থাকে তেওঁ মোক জনাইছিলে যে আমাৰ গাঁৱৰে কণমানি ছাত্ৰী এগৰাকী দুৰাৰোগ্য ৰোগত ভুগি আছে কিবা সহায় কৰিব পাৰি নেকি মই তেতিয়া তাৎক্ষণিকভাৱে কৈছিলোঁ ছাৰক যে আজি অকণমান মই ব্যস্ত আছোঁ তেতিয়া মই অলপ বাহিৰত আছিলোঁ অহাকালি নাইটো পৰহি মই নিশ্চয় গৈ মোৰ সামৰ্থ্য অনুযায়ী মই যিমান দূৰ সম্ভৱপৰ সহায় কৰিম আৰু আজি পৰি ঘৰত আহিলোঁ আহি মোৰ ফালৰ পৰা কিঞ্চিত আৰ্থিকভাৱে 50,000 টকা আগবঢ়াইছোঁ আৰু আশা কৰিছোঁ সকলোৱে তেনেধৰণে যোনে যি পাৰে সহায় সহযোগিতা আগবঢ়াব মানসিক মনোবল দিয়ক প্ৰাৰ্থনা কৰক নিশ্চয় আৰোগ্য হৈ সোনকালে আহিব বুলি বিশ্বাস কৰিছোঁ সকলো ৰাইজকে মই অনুৰোধ কৰিম যে যোনে যি পাৰে কোনোবাই 10 টকাও যদি দিব পাৰে 1 টকাও যদি দিব পাৰে কাৰণ ৰাইজে নখ জোকাৰিলে নৈ বয় তেনেকুৱা এটা আমাৰ বিশ্বাস আছে তেনেকুৱা এটা উক্তি আছে সকলোৱে যদি পাৰে সহায় কৰক পৰি পুনৰ আমাৰ মাজলৈ সুস্থ হৈ ঘূৰি আহক ইয়াকে যিটো উদ্যমী ব্যক্তি নন্দীগিৰি ভূঞা তেওঁ ইতিমধ্যে যিহেতু পৰিলৈ বা এক শকত পৰিমাণৰ পুঁজি আগবঢ়াইছে আৰু এটা কথা উল্লেখ কৰিব লাগিব ঘৰখনত এতিয়া বিভিন্নজন আহিছে আৰু একমাত্ৰ বৰদলনী বিভিন্ন ৰাইজ ওলাই অহাৰ কাৰণ হ'ল এই কণমানিজনীৰ সহায়ৰ বাবে তেওঁলোকে যাতে কিঞ্চিত পৰিমাণে প্ৰতিজন ব্যক্তিয়ে সহায় আগবঢ়ায় কাৰণ সেই সহায় অহা আপুনি মই সহায় হাত আগবঢ়ালে পৰি নিশ্চয় সুস্থ হৈ উঠিব তেখেতৰ ককাক আছে আমি ককাকৰ পৰা জানিব বিচাৰিম আপোনাৰ নাতিনী কি বৰ্তমান ক'ত আছে কি হৈ আছে বৰ্তমান নাতিনী গুৱাহাটীত আছে এই জি এম চিত আছে বুলি কৈছে আমি আমি শুনাহে আৰু এতিয়া কোনজন অঁ নাই খেতিয়ক খেতিয়কলৈ হাজিৰা কৰে প্ৰায় ই হাজিৰা কৰা মানে এই লাইন লাইনত মানুহক কাম কৰি দিয়ে লাইনত কাম কৰি দিলে লাইন ইলেক্ট্ৰিচি সেইবোৰ ফিট কৰি দিয়ে ঘৰবোৰ বিল্ডিং ৱাইৰিং চোৱাৰিং কৰাইগৈ ক'ৰবাত সেইভাগে চলি আছোঁ আৰু টকা পইচা মানে ইয়াক আটাইখিনি গোটাই দিছোঁ অলপমান মই সেই কেঞ্চাৰ হৈছে বুলি ক'লে কেঞ্চাৰ ব্লাড কেঞ্চাৰ হ'ল অঁ ব্লাড কেঞ্চাৰ হ'ল বুলি কৈছে সেইটোহে জানো আৰু